গোটে অসমতে অহা কালিৰ পৰা ক্লাস ফাইভ লৈকে স্কুল বন্ধ থাকিব। অল স্কুল আপ টু ক্লাস ফাইভ উইল বি ক্লোজ ডাউন এন্টায়াৰ আসাম। প্রাইভেট পাবলিক সব আপ টু 30th January, 30th January এলপি স্কুল কমপ্লিটলি বন্ধ থাকিব আপ টু ক্লাস ফাইভ। গুৱাহাটীত বন্ধ থাকিব আপ টু ক্লাস এইট। অসমত ক্লাস ফাইভ আৰু গুৱাহাটীত স্কুল বন্ধ থাকিব আপ টু ক্লাস এইট। হেলথ ডিপাৰ্টমেণ্টে এইটো এনশ্যৰ কৰিব, সাপোজ অহাকালি কামৰূপ ৰুৰেলতো কেচ বাঢ়িলে, ডিব্ৰুগড়ত কেচ বাঢ়িলে, হেলথ ডিপাৰ্টমেণ্টে ডিষ্ট্ৰিক্ট নিৰ্দেশ দিব যে আপোনালোকৰ তাতো ক্লাছ এইটলৈকে বন্ধ কৰক। চ' বিগিন উইথ ক্লাছ ফাইভ, কিন্তু য'ত য'ত প্ৰয়োজন হ'ব তাত ক্লাছ এইটলৈকে বন্ধ। আৰু যি 9-10 খোলা থাকিব আৰু 9-10-11ৰ ক্লাছ সপ্তাহত আধা দিন হ'ব, ৰোটেশ্যনেল বেচিছত। 12-টো এজ ইউজুৱেল থাকিব, তেওঁলোকৰ পৰীক্ষা আছে। 9-10-11 এইটো সপ্তাহত ৰোটেশ্যনেল বেচিছত চলিব, তাৰমানে এজনে এটা ক্লাছে 3 দিন পাব। So 9 will be 3 din, 10 will be 10 days, 11 will be 3 days, but 3 by 4 days it to education department thik kore 50% boli kole jitu poribo, kintu 12 will be full class, 12 and tar uporot pura class thaki. Engineering, medical college, technical institution will run as usual, tate kono restriction nai. 9ৰ পৰা 11লৈকে 9-10-11 ৰোটেশ্যনেল চলিব। অহাকালি শিক্ষা বিভাগে তাৰ ডিটেইল গাইডলাইন দি দিব। 9-10-11 আমি এইটো বিচাৰিছো যে ৰোটেশ্যনেল চলক, যাতে স্কুলখনত ভৰ্তি হৈ নাযায়। আজি যদি 9 আহিছে, অহাকালি 10 আহিছে। টাইমটো এডুকেশ্যন ডিপাৰ্টমেণ্টে, যিটো নৰ্মেল স্কুল আৱাৰ্ছ হ'ব, এডুকেশ্যন ডিপাৰ্টমেণ্টে নটিফিকেশ্যন ইছ্যু কৰিব যে 9 কোনবাৰে আহিব, 10 কোনবাৰে আহিব। এইটো এতিয়ালৈকে 30 জানুৱাৰী, উইথ এফেক্ট ফ্ৰম ডে আফটাৰ টুমৰো। কালি এডুকেশ্যন ডিপাৰ্টমেণ্টে নটিফিকেশ্যন দিব, পৰহিৰ পৰা এইটো লাগিব। কিন্তু ক্লাছ ফাইভলৈকে যিটো বন্ধ, এইটো ফ্ৰম টুমৰো লাগি যাব। গুৱাহাটীত ক্লাছ এইটলৈকে যিটো বন্ধ, এইটো অহাকালি লাগিব। এতিয়া ইয়াৰ উপৰিও আমি কেইটামান সৰু সৰু আৰু ৰেষ্ট্ৰিকশ্যন লাগিব, যে আমি এতিয়া ৰেষ্টুৰেণ্টবিলাকত আৰু বাছবিলাকত 50% ছিটিং কেপাচিটি কৰা নাই, আমি ফুল কৰিছোঁ, খালি ষ্টেণ্ডিং নহয়। ৰেষ্টুৰেণ্টতো 100% আহিব পাৰিব টু দা ছিটিং কেপাচিটি। বাছতো মানুহ বহিব পাৰিব আপ টু দা ছিটিং কেপাচিটি। নাইট চুপাৰ আমি এলাউ কৰিছোঁ, নাইট চুপাৰ কাৰ্ফিউ হ'লেও চলিব পাৰিব। আৰু নাইট চুপাৰৰ কাৰণে প্ৰত্যেক ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে অকল নাইট চুপাৰৰ মানুহখিনিয়ে টেক এৱে খোৱা ল'বৰ কাৰণে, হোটেলত বহি ৰাতি খাব নোৱাৰিব, টেক এৱে ল'বৰ কাৰণে কেইখনমান ৰাস্তাই ৰাস্তাই দোকান তেওঁলোকে এলাউ কৰিব। কিন্তু তাৰো পৰা টেক এৱে ল'ব পাৰিব, বহি খাব নোৱাৰিব। আমি মিছাত ৰখিলোঁ, আমনিক ৰখিলোঁ, পেকেট বনোৱা থাকিব, আমাক পেকেট দি দিব, টেক এৱেহে পাব, তাতে বহি পেলাই খাব নোৱাৰিব। সেই টেক এৱে দিবৰ কাৰণে ৰাস্তা দোকান খোলা থাকিব। এতিয়া আমি ইণ্টাৰ ডিষ্ট্ৰিক্ট আদিও খোলা থাকিব, মানে ইণ্টাৰ ডিষ্ট্ৰিক্টত কোনো ধৰণৰ বন্ধ
নাথাকিব, অটো আলাও থাকিব, অটোটো পুরা প্যাসেঞ্জার উঠিব, কিন্তু তিনটা তিনটাহে বহিব পাৰিব, চারিটা নোৱাৰিব। সিটিং ক্যাপাসিটি যে ধরনের পারমিট আছে সিটিং ক্যাপাসিটির উপর নোৱাৰিব, কিন্তু প্যাসেঞ্জার গোটেবিলাক ভ্যাকসিনেটেড হবে। ইভেন নাইট সুপারও যে মই কৈছো চলিব পাৰিব, ভ্যাকসিনেটেড মানুহক লৈহে চলিব পাৰিব। যদি নন ভ্যাকসিনেটেড মানুহ আমি প্যাসেঞ্জার দেখা পাও, বাসর মালিকে 25,000 টাকা ফান্ড দিব।